সেৱাই সংগঠন আজি ভাৰতীয় জনতা যুৱ মৰ্চাৰ দক্ষিণ মণ্ডলৰ সকলো নিষ্ঠাবান কাৰ্যকৰ্তাৰ সহযোগত হুজাই টাউনৰ বিভিন্ন ঠাইত কোভিড প্ৰটকল মানি দৰিদ্ৰৰ মাজত অন্ন যোগান ধৰে। উক্ত কাৰ্যসূচী সুচাৰুৰূপে পৰিচালনা কৰি নিয়াৰ বাবে ভাৰতীয় জনতা যুৱ মৰ্চা দক্ষিণ মণ্ডলৰ সকলো কাৰ্যকৰ্তা উপস্থিত থাকে। কোভিড মহামাৰীৰ যিকোনো পৰিস্থিতিত মানুহৰ সহায় সহযোগিতা কৰিবলৈ যুৱ মৰ্চা দক্ষিণ মণ্ডল সদায় প্ৰস্তুত বুলি জানিবলৈ দিয়ে। আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চাৰ ফালৰ পৰা সেৱাই সংগঠন আমাৰ এতিয়া হেৰি চলি আছে। আজি আমি আমাৰ হোজাই অঞ্চলত আজি আমি ষ্টেচনত আহি উপস্থিত হৈছোঁ। ইয়াত আমাৰ ট্ৰেইনত অহা যিসকল যাত্ৰী আছে তাত আমি যিমানটো পাৰিছোঁ আমাৰ যুৱ মৰ্চাৰ ফালৰ পৰা হোজাই চাউথ মণ্ডল আমাৰ প্ৰেচিডেণ্ট ইয়াত আছে অভিজিৎ পাল, আমি চব মিলি ইয়াত যিসকল মানুহ আমাৰ ইয়াত ট্ৰেইনত আহি আছে সিহঁতক আমি যিমানটো পাৰিছোঁ সিহঁতক আজি দুপৰীয়া এসাজৰ ব্যৱস্থা কৰিছোঁ আমি। আৰু আমাৰ এইটো এলেকা ষ্টেচনৰ যিটো অঞ্চল আছে সেইটোত যিমানটো দুখীয়া মানুহ পাৰিছোঁ আমি খোৱা বোৱাৰ ব্যৱস্থাটো কৰিছোঁ আজি দুপৰীয়াৰ আহাৰৰ। আৰু এতিয়া আমাৰ আজিৰ পৰা আৰম্ভ হৈছে আমাৰ এই কাৰ্যক্ৰমৰ আগন্তুক তিনিদিনলৈকে আৰু চলিব। আৰু আমি এতিয়া কোভিড প্ৰটকল মানি পেলাই যিমানটো পাৰিছোঁ মানুহক যিমানটো হেল্প কৰিব লাগে আমি ট্ৰাই কৰি আছোঁ। আৰু আমি এইটো বিচাৰিম যে প্ৰত্যেকজন মানুহ এতিয়াও সজাগ হ'ব লাগে। আমি এতিয়া কৰোণাৰ এতিয়া এটা ভয়াৱহ চিটুৱেশ্যন অলৰেডি এতিয়াও চলি আছে, গতিকে আমি এতিয়াও সচেতন হৈ পেলাই কৰিব লাগিব গোটেইখিনি কাম যিমানটো পাৰোঁ। আমি নিজে ভৱীয়াকৈ মিলি পেলাই যিমানটো মানুহক হেল্প কৰিব পাৰোঁ সেইটোৱে আমাৰ মূল উদ্দেশ্য হয়। এইটো হোজাই কি মানে গোটেই অঞ্চল চলাব নেকি? নাই, আমি গোটেই হোজাই ডিষ্ট্ৰিক্টত হেৰি কৰি আছোঁ। আজি আমাৰ মানে মেইন এৰিয়াটো আমি ষ্টেচনটো লৈছোঁ, ষ্টেচন আৰু ষ্টেচনৰ ওচৰত যিটো যিমান ফেমিলি আছে সেইটো নিউজ ডেস্ক রিপোর্ট সীমান্ত বার্তা।